जय हिंद स्टूडेंट्स, आज भिडिओ आम क्लास एटर मैथ्सर प्रत्यक्ष हाँ प्रत्यक्ष और व्यस्त समानुपात आम चैप्टर नाम तो आज और आज यारे अनुशीलन 13.1 ठीक है। बट बिफोर स्टार्टिंग द क्लास वेलकम टू माय यूट्यूब चैनल एग्जाम ज्योति एंड लेट्स स्टार्ट द क्लास विद द फर्स्ट क्वेश्चन। गति के प्रथम क्वेश्चन तो चाह तल तलिका कौन पर्यवेक्षण करा पर्यवेक्षण दी अबजार्व कर दी और एक्स और वाई प्रत्यक्ष समानुपात है नलवा ठीक है। एक्सर मान एक दिया से वायर मान एक्सर मान जी आज बीस सतर ये दिया से और वायर मान चल्लिस चौत्रिस इनके दिया से ठीक है। और सुधी से आम बस्तु तो आमार प्रत्यक्ष समानुपात आसे ने ना नगते फिर जान लग प्रत्यक्ष समानुपात तो कि बस्तु जैसे अपना एक्स बाढ़ एक्सर जो मान तो बाढ़ थके तारे वायर मान तो बाढ़ थके नाम तक किम प्रत्यक्ष समानुपात ठीक है। तार मैं सिम्बल तो कैनक हम यू एक्स इज प्रपोर्शनल टू वाई जो एक्स और वाई तुम आपनर एक समान दिशते जो बाढ़ थके तुम मैं कि कम प्रत्यक्ष समानुपात ठीक है। इतना यार सल्यूशन तो मैं देखा दूसरे ये चाह सल्यूशन ठीक है। इते आपनर ये चाह एक्स यू मैं एक्स वन धरीम किम एक्स वन और इक धरीम वाई वन ठीक है। इक वाई वन धरीम सतर तो किम एक्स टू बी धरीम चौतीस तो वाई टू धरीम सेम वे इक एक्स थ्री और इक वाई थ्री ठीक है। हेने के इक एक्स फोर इक वाई फोर हेने के पे मैं चाय थी ठीक है। इतना मैं प्रत्येक मानने समानुपात तो आसने ना बस चाह मैं ऊल् पे ठीक है। तो एक्स वन तो किसते बीस और वाई वन तो किस चल्लिस तो इतना एक्स वन समान बीस और वाई वन समान चल्लिस नती के एक्स वन वाई वन मैं जो ऊलाओं ठीक है। एक्स वन वाई वन मानी कि पाम चल्लिस भागर बीस है ये जिरो और ये जिरो काटा जा गुण दुई दुई दुगुण चार कि पाल मैं दुई भागर एक ठीक है। सेम इतना मैं एक्स टू वाई टू ऊलम ओके चाह एक्स टू वाई टू कि सतर और ये चौत्रिस ठीक है। तो सतर और ये चौत्रिस यू अपना दुई बारते जा सतर एक गुण सतर सतर दुगुण चौत्रिस गति के वन बै टूवे हम है दु भाग एक हम गति के हूँ मोर एक्स टू और वाई टू मैं ऊल्ल ललो एक्स टू वाई टू ठीक है। इतना मैं एक्स थ्री और वाई थ्री ऊलम हाँ एक्स थ्री वाई थ्री एक्स थ्री मोर कि चौध्य और वाई थ्री कि आठाईस गति के मैं यारे ऊलम ठीक है। तो एक्स थ्री वाई थ्री कि हम आपनर ऊपर थको चौध्य और तलत कि आठाईस यू जो काटिम मैं दुई बारते जा गति के दु भाग एक पाल सेम एक्स फोर वाई फोर ऊलम हाँ एक्स फोर वाई फोर तो चाह के ऊलम एक प्रसेस ठीक है। एक्स फोर वाई फोर कि हम इलेवेन और इफाले ट्वेंटी टू है गति के सतको हरण कर ले मैं दु भाग एक पाम ओके इतना काटिम मैं गति कि हम एघ्र एक गुण एघ्र और एघ्र दुगुण बस गति के इतने मैं कि पाम दु भाग एक पाम सेम वे एक्स एक्स फाइव वाई फाइव ठीक है। और हेने के एक्स सिक्स वाई सिक्स नमार सतटा लेकिन आज तीन और आए इतना एक्स फाइव वाई फाइव ऊलम ठीक है। तो ये चाह एक्स फाइव वाई फाइव इतना ऊलम ठीक है। एक्स फाइव मोर मान तो कि दिया एक चाह एक्स फाइव तो मोर आज यू आठ और वाई फाइव तो हम षोल ठीक है। यू हूँ मोर एक्स फाइव यू हूँ वाई फाइव ठीक है। यू एक्स सिक्स यू हूँ वाई सिक्स यू हम एक्स सेवेन यू हम वाई सेवेन ठीक है। तो एक्स फाइव और वाई फाइव आठ और षोलो आस गए इतना मैं यह हरण करम ठीक है। सो एट बाई सिक्सटीन मानने कि हम आठ गुण आठ आठ दुगुण षोलो गति के दुभागर एक पाल ठीक है। आको आप चाह एक्स सिक्स वाई सिक्स ऊलम ठीक है। तो एक्स सिक्स वाई सिक्स इतनी मान तो चाह एक्स सिक्स कि मोर पाँच आरो दस गति के पाँच और दस हरण करम पाँच एगुण पाँच पाँच दुगुण दस गति के वन बै टू सेम एक्स सेवेन वाई सेवेन ऊलम एक्स सेवेन वाई सेवेन कि दुई और चारि गति के दूटा काटाकुटि कर ले मोर वन बै टूवे हम ठीक है। इते के एक्स वन वाई वन समान एक्स टू वाई टू समान एक्स थ्री वाई थ्री समान एक्स फोर वाई फोर समान एक्स फाइव वाई फाइव समान एक्स सिक्स वाई सिक्स समान एक्स सेवेन वाई सेवेन ठीक है। गति के लिए चाह मैं सब समान कि पाई दु भाग एक पाई है नाबल सब मैं कि पाई दु भाग एक ठीक है। यू चाह यारे एक्स वन वाई वन एक्स टू वाई टू आपनर कि पाई वन बै टू पाई है तार पास चाह एक्स थ्री वाई थ्री एक्स फोर वाई फोर सबरे मैं वन बै टूवे पाई ठीक है। गति के मैं कि सब समान कि लिखी दु भाग एक ठीक है। जीरो सब मोर दुई भाग एक गति के मैं कि कह पार जो एक्स इज प्रपोर्शनल टू वाई तार माने एक्स टू मान जैसे बाढ़ वाई मानो बाढ़ ओके गति के मैं लिख पार जो कि
एक्स और वाई की हुई से प्रत्यक्ष समानुपात है। हाँ तो प्रत्यक्ष समानुपात है ठीक है एटके एक्स और वाई प्रत्यक्ष समानुपात है। हाँ इने के लिखी दी ठीक है इतना आम नेक्स्ट बुझी पासी बस्तु तो इतना आम नेक्स्ट क्वेश्चन नम्बर टू टू चम ठीक है इतना आम दुई नम्बर तो चम इतने चाह एक्स वन आमार छः हम ठीक है वाई वन तो मोर चार हम ठीक है সেনেকে কৰি পেলাই মই যেনেকে এক নম্বৰটো কৰিছিলোঁ চেম ৱে সেনেকে মই এতিয়া দুই নম্বৰটো কৰিম ঠিক আছে তো ইয়াতে এক্স ওৱান মানে কিমান ছয় ঠিক আছে আৰু ৱাই ওৱান মানে কিমান চাৰি গতিকে এক্স ওৱান বাই ৱাই ওৱান ওলাম কিমান হ'ব ছয় আৰু তলত কিমান চাৰি দুই তিনি গুণ ছয় দুই দুগুণ চাৰি গতিকে দুই ভাগৰ তিনি পালোঁ নহয় এতিয়া চাব এক্স টু বাই ৱাই টু ওলাম এক্স টু বাই ৱাই টু মানে কিমান হ'ব মোৰ টেন বাই এইট নহয় দুই চাৰি গুণ আঠ দুই পাঁচ গুণ দহ এইটো কিমান হ'ব ফাইভ বাই ফোর ঠিক আছে সেমে এক্স থ্রি বাই ওয়াই থ্রি ওলাম এক্স থ্রি মানে কিমান এইটো এক্স থ্রি হ'ব ঠিক আছে আর এইটো ওয়াই থ্রি হ'ব তো চৈধ্য আর তলত কিমান যাব বারো এইটো দুই ছয় গুণ বারো দুই সাত গুণ চৈধ্য এইটো কিমান হ'ব সেভেন বাই সিক্স ইয়াতে চাই আছেনে সব মোর বেলেগ বেলেগ হয়ে আছে যেনেকে আরম্ভিক মই দুই ভাগর এক পাই আছিলো ইয়াতে কিন্তু মোর সব বেলেগ বেলেগে মই পাই আছো ঠিক আছে তো এক্স ফোর বাই ওয়াই ফোর ওলাম এইটো এক্স ফোর হ'ব আঠারো আর ওয়াই ফোরটো হ'ব ষোল্ল তো দুই ন গুণ ওঠেরো আর দুই আট গুণ ষোলো এইটো মই নাইন বাই এইট পাইছো নহয় সেনেকি মই বাকিবিলাকৰ ওলাম ঠিক আছে ইয়াতে মই ওলাই দিওঁ নহয় নেক্সট পেজ লওঁ মই ঠিক আছে এতিয়া এক্স ফোর বাই ওয়াই ফোর ওলালো এতিয়া এক্স ফাইভ বাই ওয়াই ফাইভ এক্স ফাইভটো কি হ'ব বাইশ আর ওয়াই ফাইভটি হ'ব মোৰ বিশ ঠিক আছে এইটো হ'ল এক্স ফাইভ এইটো হ'ল ওয়াই ফাইভ ওকে তো এক্স ফাইভ বাই ওয়াই ফাইভ সমান কিমান হ'ব এইটো কাটাকুটি করলে মোৰ দশ বারো যাব এইটো এঘাৰ হ'ব তো ইলেভেন বাই টেন ঠিক আছে সেইবাবে এক্স সিক্স বাই ৱাই সিক্স ওলাম এক্স সিক্স বাই ৱাই সিক্স কিমান হ'ব মোৰ ছাব্বিছ আৰু চৌব্বিছ নহয় ছাব্বিছ আৰু ইফালে চৌব্বিছ এইটো চাব দুই তেৰ গুণ যাব এইটো দুই বাৰ গুণ এইটো কিমান হ'ব থাৰ্টিন বাই টুৱেল্ভ সেইবাবে এতিয়া এক্স ছেভেন বাই ৱাই ছেভেন ওলাম ঠিক আছে ত্ৰিছ আৰু আঠাইছ হ'ব হয়নে তো ত্ৰিছ আৰু আঠাইছ এইটো আপোনাৰ পোন্ধৰ বাৰত যাব এইটো চৈধ্য বাৰত গতিকে চাই আছে আপোনালোকে চব বেলেগ বেলেগ হৈ আছে হয়নে নহয় গতিকে এক্স ওৱান বাই ৱাই ওৱান ইজ নট ইকুৱেল টু এক্স টু গতিকে ইয়াতে চাই আছেনে এক্স ওৱান বাই ৱাই ওৱান ইজ নট ইকুৱেল টু এক্স টু বাই ৱাই টু ঠিক আছে ইজ নট ইকুৱেল টু এক্স থ্ৰী বাই ৱাই থ্ৰী ইজ নট ইকুৱেল টু এক্স ফোৰ বাই ৱাই ফোৰ নহয় ইজ নট ইকুৱেল টু এক্স ফাইভ বাই ৱাই ফাইভ ইজ নট ইকুৱেল টু এক্স ছিক্স বাই ৱাই ছিক্স ইজ নট ইকুৱেল টু এক্স ছেভেন বাই ৱাই ছেভেন ঠিক আছে চাব ইয়াতে এইটো মই দুই ভাগৰ তিনি পালোঁ নহয় এইফালে চাৰি ভাগৰ পাঁচ সাত ভাগৰ ছয় মই চব চব মানে কি পাই আছোঁ বেলেগ বেলেগ হৈ আছে সেই গতিকে মই নট ইকুৱেল টু দিছোঁ এইটো এইটো ইকুৱেল বুলি কয় হাঁ আৰু এইটো ন আৰু এইটো যদি মাজেদি কাটি দিয়ে এইটো নট ইকুৱেল ঠিক আছে এইটো বুলি এইটো কি বুজায় ইকুৱেল আৰু এইটো কি বুজায় নট ইকুৱেল ঠিক আছে গতিকে এইখিনি বস্তু মনত ৰাখিব এইটো চিম্বলটো আপোনাৰ ইকুৱেল বুজায় সমান আৰু এইটো সমান নহয় হাঁ এইটো বুজায় গতিকে সেনেকৈ মই চালোঁ দেখি চব আমাৰ অনুপাতটো বেলেগ বেলেগ হৈ আছে গতিকে মোৰ এক্স আৰু ৱাইটো কি হ'ব প্ৰত্যক্ষ সমানুপাতত নাই ঠিক আছে গতিকে এটা লাষ্টৰ লাইনটো দি দিওঁ যে এক্স আৰু ৱাই প্ৰত্যক্ষ সমানুপাতত নহয় ঠিক আছে সেনেকৈ লিখিব লাষ্টত ঠিক আছে বুজি পাইছে বস্তুটো নেক্সট আমাৰ কুৱেশ্যন তিনিটো চাব আপোনাৰ এক্স বাই ৱাই সমান দিয়া আছে ইমানখিনি ছেইম প্ৰচেছ যেনেকৈ আগতে মই কৰিছোঁ ন সেনেকৈ এইবাৰো মই কি ওলাম এইটো এক্স ওৱান বুজাব এইটো ৱাই ওৱান বুজাব হয়নে সেনেকৈ চবৰে ওলাম তো এক্স ওৱান বাই ৱাই ওৱান ওলাওঁ আগতে পাঁচ আৰু তলত কিমান পোন্ধৰ পাঁচ এগুণ পাঁচ পাঁচ তিনি গুণ পোন্ধৰ গতিকে এইটো কিমান হ'ব তিনি ভাগৰ এক অ'কে কিমান হ'ব এইটো তিনি ভাগৰ এক অ'কে তাৰে বিষয়ে চাব এক্স টু বাই ৱাই টু ওলাম এক্স টু মানে কিমান আঠ আৰু ৱাই টু মানে চৌব্বিছ এইটো বুজাব এক্স টু এইটো বুজাব ৱাই টু ঠিক আছে এইটো যেতিয়া কাটি মই কিমান হ'ব আঠ এগুণ আঠ আঠ তিনি গুণ চৌব্বিছ গতিকে এক সমানে পাইছোঁ মই হয়নে আকৌ এক্স থ্ৰী বাই ৱাই থ্ৰী ওলাম এক্স থ্ৰী মানে বাৰ এইফালে ছয় আপোনাৰ ছয়ত্ৰিছ ঠিক আছে এইটো কাটিলে কিমান হ'ব এইটো মোৰ তিনি বাৰতে গৈ আছে হয়নে তো এইটো ওৱান বাই থ্ৰী হৈ আছে আকৌ এক্স ফ'ৰ বাই ৱাই ফ'ৰ ওলাম এক্স ফ'ৰ মানে পোন্ধৰ এইফালে ষাঠি ঠিক আছে এইটো পোন্ধৰ এগুণ পোন্ধৰ হ'ব নহয় আৰু পোন্ধৰ চাৰি গুণ ষাঠি গতিকে এইটো মই ওৱান বাই ফ'ৰ পালোঁ এইটো চাব মই পাই আছোঁ যে কি চব এই দুটা এই তিনিটা মোৰ সমান হৈছে কিন্তু এইটো বেলেগ হৈ গ'ল যিহেতু এইটো বেলেগ হৈ গ'ল গতিকে মই ক'ব পাৰোঁ যে কি মোৰ বাকীবিলাকো নিমিলিব হয়নে তাৰমানে বস্তুটো সমানুপাতত নহয় প্ৰত্যক্ষ সমানুপাতত সেইবাবে এতিয়া এক্স ফাইভ বাই ৱাই ফাইভ ওলাই দেখুৱাই দিওঁ এইটো মোৰ এক্স থ্ৰী এইটো এক্স ফ'ৰ
এইটো এক্স ফাইভ, এইটো এক্স ছিক্স, ঠিক আছে। সেনেকে এইটো ৱাই থ্ৰী, এইটো ৱাই ফ'ৰ, এইটো ৱাই ফাইভ, হ্যাঁ এইটো ৱাই ছিক্স। এইটো লিখিব নালাগে, মই আপোনালোকে বুজাবৰ কাৰণে লিখি দিছোঁ, ঠিক আছে। এক্স ফ'ৰ বাই ৱাই ফ'ৰটো ওলালোঁ মই এই দুটা, এতিয়া মই আঠৰ আৰু বাসত্তৰটো চাম, ঠিক আছে। তো এক্স ফাইভ বাই ৱাই ফাইভ সমান কিমান হ'ব? আঠৰ আৰু বাসত্তৰ, ঠিক আছে। এইটো মোৰ কিমান বাৰ যাব? দুই ন গুণ ওঠৰ, ঠিক আছে। দুই তিনি গুণ ছয় আৰু দুই ছয় গুণ বাৰ, ন এগুণ ন, ন চাৰি গুণ ছয়ত্ৰিছ, এইটো ওৱান বাই ফ'ৰ পালোঁ। সেইমে এক্স ছিক্স বাই ৱাই ছিক্স ওলাম। এক্স ছিক্সটো কিমান আছে মোৰ? বিছ আৰু এশ, ঠিক আছে। তো বিছ আৰু এশ, ইয়াৰে এই জিৰ' এই জিৰ' কাটে যাব, দুই গুণ দুই, দুই পাঁচ গুণ দহ, এইটো কিমান পাম মই? ওৱান বাই ফাইভ। গতিকে আমি কি পাই আছোঁ যে এক্স ওৱান বাই ৱাই ওৱান সমান এক্স টু বাই ৱাই টু সমান এক্স থ্ৰী বাই ৱাই থ্ৰী। কিন্তু চাব, এক্স ফ'ৰ বাই ৱাই ফ'ৰটোক বেলেগ পাই আছোঁ মই, ঠিক আছে। এইটো বস্তু মই বেলেগ পাইছোঁ, গতিকে মই কি লিখিম? এইটো কিন্তু মোৰ সমান চাব, এইটো সমান চিন দিছোঁ, মাজেদি কাটি দিছোঁ, হাঁ। আৰু এইটো ন নট ইকুৱেল টু কি? এক্স ফ'ৰ বাই ৱাই ফ'ৰ, ঠিক আছে। আকৌ এইটো বস্তু আমাৰ কি হৈ আছে? এক্স ফাইভ বাই ৱাই ফাইভ হৈ আছে, হয়নে নহয়? আকৌ আপোনাৰ এইটো আকৌ পাঁচ ভাগৰ এক হৈ আছে, গতিকে এক্স ছিক্স বাই ৱাই ছিক্স। তাৰমানে মই কি পাই আছোঁ? এই তিনিটা সমান, আকৌ এই দুটা সমান, এইটো মানে চব বেলেগ বেলেগ হৈ আছে। গতিকে মই কি ক'ব পাৰোঁ যে এক্স আৰু ৱাইটো আমাৰ প্ৰত্যক্ষ সমানুপাতত নহয়, ঠিক আছে। গতিকে মই কি ক'ব পাৰোঁ যে এক্স আৰু ৱাই প্ৰত্যক্ষ, ঠিক আছে, প্ৰত্যক্ষ সমানুপাতত বা সমানুপাতিক নহয়, ঠিক আছে, নহয়। অ'কে, ঠিক আছে, এইটো হ'ল মোৰ তিনি নম্বৰ আনচাৰটো, হা, একেই প্ৰচেছ। এতিয়া কুৱেশ্যন নম্বৰ টু চাব আপোনাৰ, ইয়াতে চাব আপোনালোকে মোৰ যি দ্বিতীয় নম্বৰ কুৱেশ্যনটো আছে, ঠিক আছে। ইয়াতে আপোনাৰ মূলধন দি আছে এক হাজাৰ টকা আৰু হাৰটো কিমান দিছে? ৰেটটো আঠ পাৰ্চেণ্ট, ঠিক আছে। আৰু এই আপোনাৰ তালিকাটো যি আছে ফিল কৰিব দিছে, নিজে বহাব দিছে। তালিকা তলৰ তালিকাখন পূৰ কৰা আৰু কোনটোৰ ক্ষেত্ৰত প্ৰত্যক্ষ সমানুপাত হয় সেইটো বিচাৰি ওলোৱা, ঠিক আছে। সেইটো আপোনাৰ বস্তুটো চাব, এইটো সৰল সোঁত হ'ব, হাঁ, এইটো আপোনাৰ ৰ বুলি দিব, ঠিক আছে। গতিকে আপোনাৰ প্ৰথম বছৰ, দ্বিতীয় বছৰ, তৃতীয় বছৰ, তিনিটা বছৰৰ কাৰণে ওলাব দিছে। তো ইয়াত চাব কেনেকৈ লিখিম মই চলিউশ্যন, ঠিক আছে। ইয়াতে প্ৰথমতে আপুনি কি লিখিব যে দিয়া আছে, কি বুলি দিব? যি যি বস্তু দিয়া আছে সেইটো বস্তু আগতে লিখি ল'ব, যে মূলধন কিমান দিছে আপোনাৰ? এক হাজাৰ টকা, ঠিক আছে। তো মূলধন ইয়াক মই পি দি বুজাম, ঠিক আছে, এইটো কিমান আছে? ওৱান থাউজেণ্ড ৰুপিজ, অ'কে, এক হাজাৰ টকা। তাৰপিছত চাব কি দিয়া আছে? সুতৰ হাৰ, সুতৰ হাৰ কিমান দিছে আপোনাৰ? ইয়াক আৰে দি বুজাম, কিমান দিছে? আঠ পাৰ্চেণ্ট, ঠিক আছে, আঠ পাৰ্চেণ্ট দিছে। এতিয়া এক বছৰৰ বাবে, হাঁ, এক বছৰৰ বাবে এতিয়া প্ৰথম, এতিয়া তিনিটা প্ৰশ্ন ওলাব দিছে তিনিবাৰ, গতিকে প্ৰথমটোৰ কাৰণে ওলাম মই এতিয়া। তো এক বছৰ বাবে মোৰ আপোনাৰ টিটো কিমান হ'ব? এক বছৰ, ঠিক আছে। গতিকে আপোনাৰ সৰল সুত, সৰল সুত ওলাব দিছে। সৰল সুতটো আপোনাৰ ফৰ্মুলাটো কি আছে? সৰল সুতটো আই ডি বুজায়, অ'কে, ফৰ্মুলাটো আছে পি আৰ টি বাই হাণ্ড্ৰেড, ঠিক আছে। এতিয়া পিৰ মান বহাম, পিৰ মান কিমান? এক হাজাৰ টকা। আৰ মানে আঠ আৰু টি মানে এক বাই হাণ্ড্ৰেড, ঠিক আছে। পি মানে এক হাজাৰ টকা, আৰ মানে হাৰ, আপোনাৰ সুতৰ হাৰটো আঠ পাৰ্চেণ্ট, সময়টো এক বছৰ, অ'কে, এশ দি হৰণ কৰিলোঁ। গতিকে এতিয়া চাব আপোনাৰ এই দুটা জিৰ' এই দুটা জিৰ' কাটা যাব, কি থাকি গ'ল? আঠ এগুণ আঠ, আঠ দহ গুণ আশী, গতিকে মই কিমান পাম? আশী টকা পাম, ঠিক আছে। এই আশী টকাটো হ'ল মোৰ কি? সৰল সুত। আকৌ এইবাৰ আকৌ মই কি ওলাম এতিয়া? চক্ৰবৃদ্ধি সুত ওলাম, ঠিক আছে। এইটোতো হ'ল মোৰ সৰল সুত, সৰল সুত কিমান পালোঁ মই? এক বছৰৰ বাবে আশী টকা। এতিয়া মই চক্ৰবৃদ্ধি সুত ওলাম, আৰু চক্ৰবৃদ্ধি, ঠিক আছে, সুত এইটো মই আপোনাৰ আই দিয়ে বুজাম, হাঁ, কিন্তু এইটো আগৰটো মই আই দিছোঁ, গতিকে সেইকাৰণে ইয়াক মই আপোনাৰ, গতিকে ইয়াৰ কাৰণে আপুনি আই লিখিব লাগিব, কিন্তু দুটা ছেম হৈ যাব, গতিকে একো নিদিওঁ মই, ঠিক আছে। গতিকে চক্ৰবৃদ্ধি সুত মানে ফৰ্মুলাটো কি আছে আপোনাৰ? পি হ'ল ইন টু ওৱান প্লাছ আৰ বাই হাণ্ড্ৰেড হ'ল টু দি পাৱাৰ এন, ঠিক আছে, এইটো হৈছে মোৰ ফৰ্মুলা, মাইনাছ কি হ'ব? পি, ঠিক আছে। আপোনাৰ চক্ৰবৃদ্ধি সুতৰ ফৰ্মুলাটো কি আছে? পি হ'ল ইন টু ওৱান প্লাছ আৰ বাই হাণ্ড্ৰেড হ'ল টু দি পাৱাৰ এন মাইনাছ পি, ঠিক আছে। এতিয়া পিৰ মানে ইয়াতে কিমান আছে? এক হাজাৰ আছে, মই অলৰেডি কৈ দিছোঁ। আৰ মানে আঠ আছে, অ'কে, এন মানে এক হ'ব, মাইনাছ আকৌ এক হাজাৰ। এইটো বস্তু চাব, এইটো আপোনাৰ দুই চাৰি গুণ আঠ, দুই পাঁচ গুণ দহ, ঠিক আছে, নে কাটা গ'ল, এইটো এক হাজাৰ হ'ব। পূৰণ পঞ্চাছটো কি কৰিম মই আপোনাৰ? লখাগু ল'ম, ঠিক আছে,
পঞ্চাশ লখাগু ওলালো, তো পঞ্চাশ এগুণ পঞ্চাশ যোগ চারি চৌব নব, ঠিক আছে 54 মাইনাস 1000, এটা চাব এইটো শূন্য আর এইটো শূন্য কাটা গল, ঠিক আছে এইটো পাঁচ এগুণ পাঁচ, পাঁচ দুগুণ দশ আর দুটা শূন্য 20, এটা 20 যেতিয়া চৌবনে দি পূরণ করব কিমান পাব 1080 পাব, হয়নে? গতিকে 1080 আর এইফালে কিমান আছে 1000, বি করলে কিমান পাব আপনি 80 পাব, হয়নে? গতিকে আপনার আপনি কি মন করেছে যে মোৰ সরল সুদ আর চক্রবৃদ্ধি সুদ দুটো কিমান হয়েছে সমান হয়েছে 80 টাকাই হয়েছে, ঠিক আছে? এক বছর বাবে মোর চাব এক বছর বাবে মোৰ সরল সুদ কিমান হয়েছে 80 টাকা আর চক্রবৃদ্ধি সুদটো কিমান হয়েছে 80 টাকাই হয়েছে, ঠিক আছে? এটা আমি দ্বিতীয় বছর কারণে উলাম, ঠিক আছে? এই চাব এইটা আপনার তালিকাটা পুরো মানে কি করি কয় কি বলি কয় পূর করিবও দিছে, ওকে? তো প্রথম বছরটোর কারণে মোৰ হল, এটা আমি দ্বিতীয় বছর কারণে উলাম, ঠিক আছে? তারপর আকৌ মই তৃতীয় বছর কারণে উলাম। হ্যাঁ, তো এইটো তালিকাটো আপনার লাস্টত বনাব, মন কিন্তু আগতে দিয়ে আছে, গতি মই তাতে বহাই দিছো, আপনাদের সেই তালিকাটো লাস্টত আকৌ বনাব, হ্যাঁ, সলভ করে পেলে গোটেখিনি। এটা মই দ্বিতীয় বছরটোর কারণে উলাম, গতি দুই বছরের বাবে, ঠিক আছে, দুই বছরের বাবে মোর সরল সুদ কিমান হব, সরল সুদ আই সমান কিমান হব পি আর টি বাই হান্ড্রেড, পি আর টি বাই হান্ড্রেড, এতে টি কিমান হয়ে যাব দুই বছর হব, ঠিক আছে? ইয়াতে মই লিখি দিছো আপনার দুই বছর বাবে টি সমান দুই বছর, গতি পি মানে 1000, আর মানে 8, আর টি মানে 2 বাই 100, এ আর দুটো শূন্য কাটা গল, ঠিক আছে? কিমান হয়ে যাব 8 দুগুণ 16, আর এটা শূন্য আছে 160, গতি 160 টাকা হল, ঠিক আছে? এইটো তো হল মোৰ সরল সুদ। এতিয়া মই চক্রবৃদ্ধি তোলাম, ঠিক আছে? তো চক্রবৃদ্ধি সুদ, ওকে, ইয়ার ফর্মুলাটো কি আছিল, পি হল ইন্টু 1 প্লাস আর বাই 100 ফোর টু দি পাওয়ার এন মাইনাস পি, এটা মানকেটা বাড়িয়ে দিন, পি মানে 1000, ঠিক আছে, 1 প্লাস আর মানে কি মান হব 8, এন মানে এবার দুই বহাম, ঠিক আছে, এন মানে চাব এতে মই কি বুলি কয় ইয়াতে টি মানে কিমান বুঝাইছো বহাইছো দুই, ইয়াতে এন মানে সময় বুঝাব, ঠিক আছে, ইয়াতে দুই হব মাইনাস পি মানে কিমান হব আকৌ 1000, ঠিক আছে, 1000 পূরণ এইটো সেম আগৰ মতে দুই চারি গুণ 8, দুই পঞ্চাশ গুণ 100, ঠিক আছে, কিমান হব তলত 50 হব, এইফালে 50 এগুণ 50 যোগ 4 54, ঠিক আছে, মাইনাস 1000, এতিয়া এইটো শূন্য কাটা গল, 5 এগুণ 5, 5 20 গুণ 100, এতিয়া 20 যেতিয়া সৰণিতে পূরণ করিম কিমান পাম, ৰব এইটো আপনি এটা স্কোয়ার আছে নহয় ওপৰত, এইটো বস্তু মই আপনার দিয়াই নহল, অলপ চাব ভুলে যাব, গতি এইটো চাব আপনার এইখিনি কিমান হব হোল স্কোয়ার হব, এটা স্কোয়ার আছে না, হোল স্কোয়ার মাইনাস 1000, ঠিক আছে, এটা চাব 20, 20 এটা মই কাটিব নোৱাৰো, ঠিক আছে, যেহেতু মোৰ স্কোয়ার আছে গতি মই আগতে কাটিব নোৱাৰো, এতিয়া এটা আপনার কিমান হব 1000, এইফালেও আপনার কিমান হব 1000, ঠিক আছে, 1000 পূরণ এইটো 50 হব, ঠিক আছে, তো চৌৱন আৰু ইফালে কিমান হব 50, এইটো মোৰ স্কোয়ার আছে গতি মই এইটো দুইবার পূরণ করিম, ঠিক আছে, জানে নহয় আপনাদের এইটো কথা, এইটো হোল স্কোয়ার আছে হোল বর্গ, গতি এইটো মোৰ দুইবার পূরণ করব লাগবে মাইনাস 1000, ঠিক আছে, বস্তুটা বুঝি পাইছেনে? আপনার যেহেতু ইয়াতে 54/50 হোল স্কোয়ার আছে, হোল স্কোয়ার থাকার কারণে মই কি করেছি দুইবার পূরণ করেছো, ওকে? এটা চাব এই জিরো কাটা গল, এই জিরো আর এই জিরো কাটা গল, ঠিক আছে, পাঁচ এগুণ পাঁচ, পাঁচ দুইগুণ দশ, আর তো কাটা না যায় না যায় নহয়, গতিকে কি করিম এতিয়া চাব, গতিকে চাব ইয়ার পিছত হাজার 1000 আছে তাতে মই কাটিছো, আর একবার লিখি দিও মই, ঠিক আছে, এইফালে আপনার চৌৱন এইফালে আপনার পঞ্চাশ নহয় পূরণ চৌৱন এইফালে পঞ্চাশ, আর এইফালে কিমান হব আপনার মাইনাস মাইনাস 1000, ঠিক আছে, এটা চাব এইটো শূন্য কাটা গল, এইটো শূন্য কাটা গল, অলপ আগতে কাটি দিছিলো মই, আর একবার দেখাই দিছো আপনাদের কারণ তাতে জায়গা কম আছিল না, গতি আকৌ দেখাই দিছো, পাঁচ এগুণ পাঁচ, পাঁচ দুগুণ দশ, ঠিক আছে, আর তো না যায় মোর, গতি চৌৱন বর্গ, এটা চৌৱনের বর্গ আপনি ওলাব লাগবে, ঠিক আছে, গতি এই দুটো পূরণ করি আপনার মই যিমান পালো, ঠিক আছে, ইয়াতে চাব চৌৱন পূরণ চৌৱন, হ্যাঁ চৌৱন পূরণ আপনার চৌৱন যদি করো মই কিমান পাম, মই 2916, ঠিক আছে, 2916 ইন্টু টু বাই ফাইভ মাইনাস কিমান আছে 1000, ঠিক আছে, দামটো আপনি সবচেয়ে বেঠা দেখতে, গতিকে এই দুটা মই যেটা হেই করিম আপনার পূরণ দুই দি করিম হরণ পাশে দি করিম তেতিয়া মই কিমান পাম 1166.4, ঠিক আছে, কিমান পাম 1166.4 মাইনাস 1000 কাটিম, ঠিক আছে, 1000 যদি মই বিয়োগ করি কিমান পাম 1166.4, ঠিক আছে, এইটো হল মোৰ কিমান 1166.4 টাকা, ওকে,
এইটো হ'ল মোৰ আপোনাৰ চক্ৰবৃদ্ধি সুত নহয়। এতিয়া 3 বছৰৰ বাবে আকৌ ওলাম মই হাঁ, তো এইবাৰ তালিকাটোত মই ফিল কৰি দিওঁ ঠিক আছে। 2 বছৰৰ বাবে মই চক্ৰবৃদ্ধি সুতটো এতিয়া কিমান পালোঁ 166.4 আৰু আপোনাৰ সৰহ সুত কিমান পাইছিলোঁ 160 টকা ঠিক আছে, কিমান পাইছিলোঁ 160 টকা। তাৰমানে মই কি পাই আছোঁ, সৰহ সুতটো কম আৰু চক্ৰবৃদ্ধি সুতটো তাতকৈ বেছি পাই আছোঁ হয়নে, 6.4 টকাটো বেছি কৈছোঁ মানে 40 পইচাটো বেছিকৈ পাই আছোঁ হাঁ। তো আপোনাৰ সৰল সুতটো কিমান হ'ল 2 বছৰৰ বাবে 160 আৰু চক্ৰবৃদ্ধি সুতটো হ'ল কিমান হ'ল 166.4 অ'কে ইমান টকা। এতিয়া 3 বছৰৰ বাবে মই আকৌ ওলাম ঠিক আছে, তো এতিয়া মই 3 বছৰৰ কাৰণে ওলাম। এতিয়া 3 নম্বৰটো চাব, 3 বছৰৰ বাবে ঠিক আছে, 3 বছৰৰ বাবে আপোনাৰ টি কিমান হ'ব 3 বছৰ হ'ব হাঁ। আৰু এতিয়া মই সৰল সুতটো ওলাম, ফাৰ্ষ্ট সৰল সুতটো আপোনাৰ আই ডি বুজাম, PRT/100 ফৰ্মুলাটো আছে, ইয়াতে পিৰ মানটো বঢ়াই দিম 1000 আছে নহয়, আৰ মানে 8, টি মানে 3 আৰু হৰণ 100, ইয়াৰে দুটা জিৰো কাটা যাব নহয়, 8×3=24 আৰু এটা শূন্যও আছে, গতিকে 240 টকা হ'ব 3 বছৰৰ কাৰণে সৰল সুত ঠিক আছে। আৰু চাব আপোনাৰ এইবাৰ চক্ৰবৃদ্ধি সুতটো ওলাম ঠিক আছে, চক্ৰবৃদ্ধি সুতটো ওলাম, চক্ৰবৃদ্ধি সুত, চক্ৰবৃদ্ধি সুতটো চাব আপোনাৰ ফৰ্মুলাটো কি আছিল, PR×1+R/100 হ'ল টু দি পাৱাৰ n-p, পি মানে 1000, 1+R মানে 8, n মানে 3 হ'ব -1000 ঠিক আছে। এতিয়া চাব ইয়াতে চেম 2×4×8 আৰু 2×5×10, গতিকে 1000 পূৰণ আপোনাৰ 50×50×4=50, এইটো হ'ল কিউব হ'ব -1000 ঠিক আছে, এইখিনিলৈকে ঠিকে আছে নহয়। এতিয়া এইটো চল্ভ কৰিম মই, চাব 1000 যিহেতু হ'ল কিউব আছে গতিকে এইটো 3বাৰ পূৰণ কৰিম ঠিক আছে, কিমানবাৰ পূৰণ কৰিম 3বাৰ ঠিক আছে, 54 ওপৰত থাকিব 50ৰ তলত থাকিব, আৰু মাইনাছ কি আছে 1000, মাইনাছ কি আছে 1000 ঠিক আছে, তো -1000 কৰিলোঁ অঁ। এতিয়া চাব 1000, এতিয়া চাব 1000 এই জিৰ' মোৰ কাটাই গ'ল নহয়, গতিকে মই যদি মই আপোনাৰ পূৰণ কৰোঁ 54 আপোনাৰ 3বাৰ পূৰণ কৰিব লাগিব ঠিক আছে, গতিকে কিমান হ'ব 54 যদি 3বাৰ পূৰণ কৰে 1571 মিনিট ৰ'ব, মই দি আছোঁ 157464 ঠিক আছে, 54 যদি 3বাৰ পূৰণ কৰিব কিমান পাব 157464 বাই 5×3 যদি পূৰণ কৰে 125 পাব -1000 ঠিক আছে। এতিয়া যদি এই দুটা হৰণ কৰি দিয়ে তেনেহ'লে কিমান পাব 1259.71 ঠিক আছে, কিমান পাব 1259.71 -1000 যদি দুটা বিয়োগ কৰি কিমান হ'ব 259.71 ঠিক আছে, ইমান হ'ল টকা, এইটো হ'ল মোৰ চক্ৰবৃদ্ধি সুত ঠিক আছে, এইটো আৰু 240টো হ'ল মোৰ কি সৰল সুত ঠিক আছে, 240টো হ'ল সৰল সুত। এইফালে মই আপোনাৰ কি বুলি কয় এইটো মই লিখি দিছিলোঁ, এইটো 160 হ'ব, এইটো 166.4 এইটো ইমান টকা হ'ব, আৰু এইমাত্ৰ মই যে চক্ৰবৃদ্ধি সুতটো ওলাইছোঁ নহয়, চক্ৰবৃদ্ধি সুতটো আগতে চাই লওক, গতিকে 3 বছৰৰ বাবে মই সৰল সুত কিমান পালোঁ 340 আৰু আপোনাৰ সৰহ সুতটো মই চৰি চক্ৰবৃদ্ধি সুতটো কিমান পাইছিলোঁ মই 259.71 ঠিক আছে, ইমান টকা পাইছিলোঁ, এইমাত্ৰ আপোনাক কৰি দেখুৱাইছিলোঁ নহয়, এইটো চাব 259.71, গতিকে 240 সৰল সুত পাইছোঁ আৰু 259.71টো পাইছোঁ চক্ৰবৃদ্ধি সুত ঠিক আছে। গতিকে লাষ্টত এই তালিকাটো আপোনালোকে বনাই দিব, কাৰণ হৈছে নহয় এই তালিকাটো প্ৰস্তুত কৰিব, চ' আপোনালোকে তালিকাটো সেনেকৈ বনাই দিব যে সময়ৰ মেথটো সেনেকৈ তালিকাটো ফিল কৰিব, 1 বছৰৰ বাবে মই সৰল সুত আৰু চক্ৰবৃদ্ধি দুটা 80-80 টকা পাইছোঁ, 2 বছৰৰ বাবে আপোনাৰ 160 আৰু এইখিনি ইমান, আৰু 3 বছৰৰ বাবে এই নিকে পাইছোঁ ঠিক আছে। আপোনাৰ 240টো হ'ল আপোনাৰ সৰল সুত আৰু 259.71টো হ'ল মোৰ কি আপোনাৰ কি বুলি কয় চক্ৰবৃদ্ধি সুত ঠিক আছে। ইয়াৰে পিছত চাব যিহেতু মই তালিকাটো বনাই দি দিলোঁ, এতিয়া চাব আমি কি পালোঁ যে সৰল সুত আৰু আপোনাৰ কি বুলি কয় সৰল সুত এইটো বস্তু আৰু গতিকে এতিয়া মই কি পালোঁ যে আপোনাৰ সময়টো আৰু সৰল সুতটো দুটা আপোনাৰ প্ৰত্যক্ষ সমানুপাতত হয় ঠিক আছে। গতিকে চাব যদি সময়টো মই আপোনাৰ এক্স বুলি ধৰোঁ আৰু চৰি সৰল সুতটো যদি মই চৰি চৰি হাঁ সময়টো যদি এক্স বুলি ধৰোঁ আৰু ৱাইটো মই আপোনাৰ সৰল সুত বুলি ধৰোঁ তেনেহ'লে মই চাব ওলাই আছোঁ মই। গতিকে আমি কি দেখা পালোঁ যে এতেকে সৰল সুত ঠিক আছে, সৰল সুত আৰু সময় আপোনাৰ কি হ'ব প্ৰত্যক্ষ সমানুপাতিক হয় ঠিক আছে, প্ৰত্যক্ষ সমানুপাতিক হয় হাঁ। কেনেকৈ চাব মই দেখুৱাই দি আছোঁ, x1/y1 ইয়াতে যদি সময়টো মই এইটো x1 বুলি ধৰোঁ
আর এটো যদি y1 বুলি ধরু ঠিক আছে তো 1 বাই 80 হব ঠিক আছে আকো x2 বাই y2 লাই দেখাই দিও তুমি x2 বাই y2 সাব x2 মোর কি মান হব 2 বছর আর y2 কি মান হব 160 নহয় এটো হল মোর y2 তো এটো হল মোর 160 ঠিক আছে এটো বসে লিখিব না লাগে হ্যাঁ মই দেখাই আছো আপনালোক লিখিব না লাগে ঠিক আছে গতিকে এইখানে লিখিব না লাগে মই একবার রাফ করে দিও মানে আপনার কনফিউজ হয়ে যাব তো আপনার কি বলি কয় এটা দুই আর তলত কি মান 160 কাটি কাটি গলি কি মান হব দুই গুণ দুই আশি গুণ কি মান 160 গতিকে ওয়ান বাই 80 পালো সেমভাবে এক্স থ্রি বাই ওয়াই থ্রি গতিকে এক্স থ্রি বাই ওয়াই থ্রি মই কি মান পাম ওয়ান সরি থ্রি বাই 240 এইটো যেতিয়া কাটাকুটি করি মই ওয়ান বাই 80 পাম ঠিক আছে গতিকে মই কি পাইছো যে এক্স ওয়ান বাই ওয়াই ওয়ান সমান এক্স টু বাই ওয়াই টু সমান এক্স থ্রি বাই ওয়াই থ্রি তার মানে বস্তুটো সমান হিসাবে পাইছো মানে সেই গতিকে মই ক'ব পাৰোঁ যে কি সুত সৰল সুতটো আৰু সময় কি হৈছে প্ৰত্যক্ষ সমানুপাতত হয় ঠিক আছে অ'কে ক্লিয়াৰ ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ তিনিটো চাব আপোনালোকে কেতিয়া চাব আপোনাৰ তিনিটো প্ৰশ্নটো আছে কৰিবে চাইকেলেৰে এক ঘণ্টাত ঠিক আছে এক ঘণ্টাত 15 কিলোমিটাৰ বাট অতিক্ৰম কৰে তাৰমানে এক ঘণ্টাত কিমান যায় 15 কিলোমিটাৰ তো তেওঁ 3 ঘণ্টাত 5 ঘণ্টাত আৰু 1 ঘণ্টা 20 মিনিট কিমান দূৰত্ব অতিক্ৰম কৰিব ঠিক আছে তো চলিউশ্যনটো চাব ইয়াৰে আপনার এক ঘণ্টাত এক নম্বরটা মই ওলাই আছো ঠিক আছে এইটা ওলাই আছো এক ঘণ্টাত করিমে মানে কিমান যায় এক ঘণ্টাত করিমে যায় সমান 15 কিলোমিটার ঠিক আছে 15 কিলোমিটার ওকে গতিকে 3 ঘণ্টাত কিমান যাব 15 পূরণ 3 হয়ে যাব তার মানে আপনার 45 কিলোমিটার ঠিক আছে এক ঘণ্টাত যায় কিমান 15 কিলোমিটার গতিকে 3 ঘণ্টাত কিমান যাব 15 পূরণ 3 তার মানে আপনার 45 কিলোমিটার হব সেম ওয়েতে 2 নম্বরটা লাও মানে হ্যাঁ যে 1 ঘণ্টাতে কিমান যায় 15 কিলোমিটার ঠিক আছে 1 ঘণ্টাত যায় 15 কিলোমিটার ঠিক আছে গতিকে কিমান ওলাব দিছে 5 ঘণ্টাত তো 5 ঘণ্টাত এইটো এনে কমা দি দিলে কি বুঝায় বস্তুটো একে হ্যাঁ যে আপনি এইটুই লিখিছে এইটো এইটো কমা দিছে মানে কি ঘণ্টার তলতো বুঝাইছে যায় মানে তলতো কমা দিছে এই কমা দিয়া মানে কি এইটো তলতো বুঝাইছে ঠিক আছে সমান কিমান হব 5 পূরণ 15 এইটো যদি মই পূরণ করো কিমান পাম 75 কিলোমিটার ঠিক আছে গতিকে এইটো হল মোর 3 ঘণ্টার কারণে আপনার 45 5 ঘণ্টার কারণে 75 কিলোমিটার এটা মোর ওলাব দিছে 1 ঘণ্টা 20 মিনিটের কারণে তো 1 ঘণ্টা 3 নম্বরটো চাও 1 ঘণ্টা 20 মিনিট সমান কিমান হব 1 আর 20টো কি করি মই আপনার মিনিট আছে তো গতিকে মিনিটো যেটা ঘণ্টাত আনি মই 60 দি কি করিম হরণ করে দিন ঠিক আছে গতিকে চাব কিমান হব এইটু বস্তু মোর 1 ঘণ্টা 20 মিনিট মানে কি 1 ঘণ্টা তো আছে অলরেডি আর 20 মিনিটক মই কি করো 60 দি হরণ করেছো ঘণ্টাত আনিছো ঠিক আছে এইটু এক এই জিরো কাটা যাব মানে এইটু 2 গুণ 2 2 3 গুণ 6 গতিকে কিমান হব 1 প্লাস 1 বাই 3 তার মানে আপনার 3 যদি হরণ লয় লখাগু লয় ঠিক আছে যদি 3টো আপনাদের লখাগু লয় কিমান হব 3 গুণ 3 3 যোগ 1 4 তো আপনার কিমান হয়ে যাব 3 ভাগৰ 4 ঘণ্টা ঠিক আছে কিমান 1 ঘণ্টা 20 মিনিট মোৰ কিমান হব 4/3 আৱাৰ্ছ তার মানে ঘণ্টা হব ঠিক আছে তার মানে 3 3 ভাগৰ 4 ঘণ্টা হব গতিকে মোৰ প্ৰশ্ন দিয়া আছে যে 1 ঘণ্টাত ঠিক আছে 1 ঘণ্টাত কি কিমান যায় 15 কিলোমিটার গতিকে মোৰ এই 4/3 4/3 ঘণ্টাত ঠিক আছে 4/3 ঘণ্টাত ই কিমান যাব আপনার 15 পূরণ 4/3 হব ঠিক আছে গতিকে এটো যদি কাটাকুটি করে 3 গুণ 3 3 5 গুণ 15 5 4 গুণ 20 গতিকে কিমান হব সরি 20 কিলোমিটার ঠিক আছে এটো বুঝি পাইছেনে 3 গুণ 3 3 5 গুণ 15 এনেকে কাটিছো মই হ্যাঁ আকো 5 উপরত আছে 5 আর 4 5 4 গুণ 20 গতিকে 20 কিলোমিটার অতিক্রম করিব ঠিক আছে এদিকে মই কিমান পালো 20 ঘণ্টা সরি 20 কিলোমিটার নহয় গতিকে মই কিমান পালো আপনার প্রথম আপনার যে আছিল 3 ঘণ্টার কারণে তার কারণে মই 45 কিলোমিটার পালো তৃতীয় দ্বিতীয়টোর কারণে 75 কিলোমিটার পালো তৃতীয়টোর কারণে 20 কিলোমিটার পালো ঠিক আছে তিনটার কারণে মই দূরত্বটা লাই দিছো ওকে